T20 বিশ্বকাপত বৃহৎ অঘটন সুপার 8ৰ পৰা বাহিৰ অষ্ট্ৰেলিয়া বাংলাদেশক আফগানিস্তানে পৰাস্ত কৰাৰ লগে লগে সেমি ফাইনেলত অষ্ট্ৰেলিয়াৰ প্ৰৱেশৰ আশা নিৰ্বাপিত হয় আফগানিস্তানে প্ৰথমে বেটিং কৰি 20 অভাৰত 115 ৰান কৰি 116 ৰানৰ লক্ষ্য বান্ধি দিছিল বাংলাদেশক 105 ৰানতে আটাইকেইটা উইকেট হেৰুৱাই বাংলাদেশে বৃহস্পতিবাৰে সেমি ফাইনেলত আফগানিস্তানৰ মুখামুখি হ'ব দক্ষিণ আফ্ৰিকা আনহাতে একেদিনাই ইংলেণ্ডৰ মুখামুখি হ'ব ভাৰত Breaking news, Ami News Live or Rock Club Puno Brazil SU T20 Bishop of Bihot Okoton Super 8ৰ পৰা বাহিৰ Australia, Bangladesh, Afghanistan, Porasta Kora, Loge Loge, semi final of Australia, Probekor Aha, Nirbapito Hoipore, Afghanistan, Prokome, Betting Kore, B Sobrot, Eho Punhoran Kore, Eho Puloran or like Kobani, this is Bangladesh, if for Eho Pasanote, Apaikita Wicked Hero, Bangladesh. বৃহস্পতিবাৰে সেমি ফাইনেলত আফগানিস্তানৰ মুখামুখি হ'ব দক্ষিণ আফ্ৰিকা আনহাতে একেদিনাই ইংলেণ্ডৰ মুখামুখি হ'ব ভাৰত